ডায়েবেটিছৰ গছ বুলি কয় যে তাক খাব লাগে, দেউতাই খাই নে নাখাই বাৰু আজিকালি? আজিকালি পাহিক সোনকালে স্কুলে পঠাওঁ যে মই সাৰে পাই যাওঁ, 6টা বজাত সাৰ পায়ে যাওঁগে। তথাপিও সেইটো মই উঠি আহি ঘৰ সাৰা মোচা কাম মোৰ হৈ গ'ল, চিজিলকুৱা হৈ গ'ল। এতিয়া মায়েও গা পা ধুই আহিলে, মায়ে এতিয়া প্ৰসাদ কেইটা তিয়াব, মই যাওঁ গা পা ধুই ৰেডি হৈ লওঁ, তাৰপাছত আজি কি কি কৰোঁ দেখাই দেখিম। আশা কৰিলোঁ আজি ব্লগটো সম্পূৰ্ণৰূপে চাব, তাৰ আগতে কেনেকুৱা লাগিছে ক'বলৈ একদম নাপাহৰিব। প্ৰথম পাইছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, অকণমান লগ দিব, অকণমান মৰম দিব। বহুতো আমাৰ এইখন ঘৰৰ লাষ্ট পূজা হ'ব, আৰু বেছিদিন নাই আমাৰ এইটো ঘৰত। আৰু আমাৰ মাছকেইটাটো আছেই, সপ্তাহত এবাৰ চাফা কৰিবলগীয়া হয়, ইমান লেতেৰা কৰে নহয়, দুদিনমান চাফা নকৰিলে কিবা লেতেৰা নিচিনা লাগিছে, দেখিছেনে? কণমানি পাহিৰ ড্ৰেছ, এইটো টপ, টু স্কাৰ্ট, কেম, হাফ পেণ্ট। এই পাহি গেট ৰেডি, চাইকেল ভাগে যাওঁ, গ' নেক্সট পাহিৰ কাৰণে এইটো ফ্ৰক ৰেডি কৰি থৈছোঁ পূজা বুলি তাই পিন্ধিব। পাহিয়ে এতিয়া বৰ্তমান তাই স্কুটি খনি ধুই আছে ডাইৰেক্ট, আৰু ইয়াক মই তাইৰ টুপিটো লৈ আহিছোঁ পিন্ধিবলৈ। সেয়া দেখিছে আমাৰ অকণমানি পাহিয়ে নিজৰ স্কুটিখন ধুই আছে, চেম্পু অলপমান বনাই লৈছে পানীত দি, আৰু সেইখিনিয়ে তাই স্কুটিখন ধুই আছে। চাইকেলখনো ধুলে তাই, কিন্তু প্ৰণৱে তাই গাড়ীখন ধোৱা নাই, কিন্তু সি দি দিছে ধুবৰ কাৰণে ধুই দিলে, আৰু স্কুটিখনো এতিয়া আমি ধুই আছোঁ। ময়ো মাজতে অকণ নিয়ম কৰি দিছোঁ ধোৱাটো হ'ব এটলিষ্ট, এখন পিছে প্ৰণৱে পাহিয়ে মই তিনিটাই মিলি ধুইছোঁ। আৰু আমাৰ ইণ্ডিয়ান কালচাৰটো সিহঁতক শিকালে বিৰাট ভাল হয়, তাহাঁতি সৰুৰ পৰা শিকে ন, তাহাঁতৰ কিবা ধাউতিটো বাঢ়ি আহে, ভালো লাগে, আমাৰ ইণ্ডিয়ান কালচাৰটো হয় তেনেকুৱা। চ' মই আজি সেইকাৰণে বিশ্বকৰ্মা পূজা বুলি পাহিহঁতক শিকাবৰ কাৰণে হ'লেও অকণমানকৈ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো চাই, লগতে অকণো দুখ কুটি নধৰিব, কাৰণ কি ভালকৈ নিয়মবোৰ নাজানো। এইজোপা দেখিছেনে, দুজোপা আছে, এইজোপা একটু পুৰা মস্ত মস্ত হৈ গৈছিলে, এইজনে এইটো পৰি যাব নিচিনাই লাগিছে। কেতিয়াবা ইয়াৰে এটা এটা ডাল ছিঙি নি পেলাই মুখে চুকে ঘঁহা হয়। এইটো তুলসীজোপা আছে আৰু এইটো এল'ভেৰা এটা আছে। মোক বহুতে কুৱেশ্যন কৰিছে যে এল'ভেৰাযোৰ কেনেকৈ জীয়াইছোঁ, এল'ভেৰাটো একচুৱেলি কেনেকৈ জীয়াইছোঁ বুলি ক'মনো, ৰুই থ'লে হৈ যায়, কুঁৱেই নাই এল'ভেৰা, অঁ ৰুই থ'লে হৈ গ'ল, কিন্তু এল'ভেৰাটো এটা এটাই কম আৰু এনেকুৱা ধৰি লওক যিবোৰ ধৰি লওক অকণমান কি বুলি কয় এইটো, এনেকুৱা ধৰণৰ গছবোৰ অকণমান ৰ'দ লাগে, ছাঁত থ'লে বৰ্তা নহয় ন, ৰ'দটো ৰ'দ থাকিলে গ্ৰ'থো বেছি ধুনীয়াকৈ হয়, ত' যিমান পাৰে ৰ'দত ৰাখিব চেষ্টা কৰিব, আৰু হৈ যায় পিছে দেই। এইটো নহয় যে এইটো বেলেগ কথা যে মোৰ হাতত বৰ্তা নহয়, মই মাতৃ হাততে হয় সেইখিনি, মই ৰুইছোঁ তথাপি সৰু হৈ আছে, মোৰ গ্ৰ' হোৱা নাই, মায়ে কিবা টাবত নধৰা হৈ গৈছেগৈ। আৰু এতিয়া পূজালৈ বুলি ৰেডি হ'বলৈ গৈছোঁ, তাৰ আগতে মুখখন অকণমান হ'লেও ঠিক কৰিব লাগিব। মুখখন ধুই আহি এতিয়া প্ৰথমতে মই ইউজ কৰিম নেটুৰা মইশ্চাৰাইজিং লোচন উইথ স্পেচিয়েল ভাইটামিন ই। এই মইশ্চাৰাইজিং লোচনটো ইউজ কৰাৰ আইডিয়েল টাইম হৈছে যিকোনো এটা মেকআপ কৰাৰ আগতে, বা মেকআপটো আপুনি ৰিমুভ কৰাৰ পাছত, বা যিকোনো এটা টাইমত যদি মুখখন অকণমান মইশ্চাৰাইজ কৰি ৰাখিব বিচাৰে তেতিয়াহ'লে ইউজ কৰিব পাৰে, বহুত বেছি কামত আহে। যিকোনো এটা মেকআপ কৰাৰ আগতে এইটো বহুত বেছি ইম্পৰ্টেণ্ট যে আপোনাৰ স্কিনখন হাইড্ৰেটেড আৰু মইশ্চাৰাইজ হৈ, আৰু সেইটো সময়ত নেটুৰামৰ মইশ্চাৰাইজিং লোচনটোৱে একদম চাৰ্ম নিচিনা কাম কৰে। নিউট্ৰিয়েবল ময়শ্চাৰাইজিং লোচনটো যিটো পৰিমাণৰ ভিটামিন ই পোৱা যায়, সেইটো বেলেগ সকলো ক্ৰীম বা লোচনতকৈ বহুত বেছি বেটাৰ হয়, সেইকাৰণে মই স্কিনখন বহুত বেছি ময়শ্চাৰাইজ হৈ থাকে। আৰু এই ময়শ্চাৰাইজিং লোচনটো ব্যৱহাৰ কৰাটো অতি সহজ, জাষ্ট মুখখন ক্লিন কৰি আহিব, তাৰপাছত ইয়াৰ পৰা অলপমান উলিয়াই যিটো পৰিমাণে আপোনাৰ স্কিনত দৰকাৰ হয় সেইটো পৰিমাণে উলিয়াব, আৰু হাতত লগাই গোটেই মুখখনত এটা জেণ্টল মাছাজ দি দিব। নিউট্ৰিয়েবল ময়শ্চাৰাইজিং লোচন উইথ ভাইটামিন ই ফচফেচ হৈছে এটা ইউনিক, যিটো হিউমেন বডিত নেচাৰেলি অকাৰ হয় সেই ছাবষ্টেঞ্চৰ লগত আইডেণ্টিফাই কৰা হৈছে, সেইকাৰণে এই স্কিনত বহুত দেৰিলৈকে থাকে, আৰু ইয়াৰ বেনিফিটছবোৰ আদা ভাইটামিন ই ক্ৰীম বা লোচনতকৈ বহুত বেছি লংগাৰ টাইমলৈকে দিয়ে। ইয়াত থাকে এটা ষ্ট্ৰং এণ্টি অক্সিডেণ্ট প্ৰপাৰ্টি, যিটো আমাৰ স্কিনখন এনভাইৰনমেণ্টেল ডেমেজৰ পৰা ৰক্ষা কৰে, আৰু 25 ক্ৰছ কৰাৰ পিছত মুখত অকণমান এজিঙৰ চাইন ষ্টাৰ্ট হৈ যায় আৰু ৰিংকলছ কৰিবলৈও ষ্টাৰ্ট কৰে, চ' ই এজ এ এণ্টি ৰিংকলছ হিচাপে কাম কৰে, তাৰ লগতে স্কিনখন বহুত বেছি ছফ্ট, ময়শ্চাৰাইজ আৰু হেল্ডি কৰি থাকে। মই এইটো পাৰ্চনেলি ইউজ কৰোঁ, মই শেষ হ'লে এইটো ইউজ কৰোঁ, মই নৰ্মেল ডেইজতো বহুত ইউজ কৰোঁ, গতিকে আপোনালোকে প্ৰায় ৰিকমেণ্ড কৰি থাকোঁ যে নিউট্ৰিয়েবল এই ময়শ্চাৰাইজিং লোচনটো আপোনালোকে ইউজ কৰিব পাৰে, চ' প্লিজ ইউজ কৰিব, ইয়াৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, সকলো স্কিনৰ কাৰণে চুইটেবল হয়, ডেছক্ৰিপশ্যনত লিংক আছে, ক্লিক কৰক, এবাৰ যাওক আৰু অৰ্ডাৰ কৰি ব্যৱহাৰ কৰি চাওক। এতিয়া মোৰ ময়শ্চাৰাইজ কৰি হৈ গ'ল যদি মই লাইট মেকআপ এটা কৰিলোঁ, একদম লাইট। প্ৰথমতে ব্যৱহাৰ কৰি মই এই কম্পেক্ট পাউডাৰটো, মোৰ স্কিনৰ অকণমান পিগমেণ্টেশ্যনৰ প্ৰব্লেম আছে, সেইকাৰণে এইটো অকণ মেণ্ডেটৰী হৈছে, মই ক'তোৱে ওলাই নাযাওঁ, সেইকাৰণে মই ফাউণ্ডেশ্যনৰ ষ্টেপটো স্কিপ কৰিছোঁ। এইবাৰ মই মোৰ আইব্ৰজটো ঠিক কৰিম, অলপমান পাতল হয় সেইকাৰণে, ইয়াৰ কাৰণে মই আইব্ৰ' পেঞ্চিল ইউজ কৰিছোঁ ব্ৰাউন কালাৰ, ব্লেক আৰু ব্ৰাউন কালাৰটো বেছি শ্বুট কৰা নিচিনা লাগে, সেইকাৰণে সেইডালে অলপমান আঁকি ল'ম আৰু ইয়াৰ ব্ৰাছটোৱে দি মিলাই ভালকৈ ছেট কৰিম। নেক্সট মই ইউজ কৰিছোঁ আইলাইনাৰ, এডাল লেকমিৰ হয়, একদম ডাৰ্ক কলা আছে সেইডাল, আৰু সেইডালৰ সহায় চকুৰ ওপৰত ধুনীয়াকৈ আইলাইনাৰটো ড্ৰ কৰি ল'ম। নেক্সট মই ব্যৱহাৰ কৰিম এডাল মাস্কাৰা, এডাল কোনটো
रिकमेंड दी पहरल कर्णवे आनी दिया है जास्ट मैं मास्कारा लै पे यार आईलेशेस खी अक डार्क कर दीम चकुट जो भल्क हाइलाइट करा जाए मेकअप तो अनहेली हाइलाइट हो जाए और मोर हो गए यार यूज कर ब्लू हेवन लिपस्टिक अलग डार्क ब्राउन कलर तो है पूजा भी कह अक डार्क हमें भल लगे न हो गए दी मोर लिपस्टिक मेखला चादर जो पिंधि इतना नेक पीस सिम्पल नेक पीस है नजान मता माइक बंदा लगे यार पेयर कानफुली ना सो मैं इनके डांगर डांगर कानफुली लो इन्हें तो मैं रेडी हो गलो बट गरम जी देखी चुनी बांधि भल हम रेडी यार माला सिलेक्ट कर दायित्व पाही सीकने बपेक गई देखी से कि जिलिका जिलिका माला किसान लगे कौन कौन लगा तुम माला पूजा तैने के नजानो एकदम सीम्पलके क्या नियम नियम भूलभ्रांति है क्षमा कर दी एकदम भूल नधर कारण नजानो अक जिकन श्रद्धा आसने दु विचार अक चाकि एग घी चाकि दी धूप अक सेंदूर और यह से चाउल और इं घटत पानी सही कर्बे गाड़ी आनी से मैं कैसे ऊर ले लाँ पूजा कर चले पूजा तो करलो सरकें पूजा करलो लगा गाड़ी लगा साइकिल हो गल स्कूटी हो गल पिंक कलर स्कूटी बोला इतना भर को प्रार्थना करूंगे हाँ नागफल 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 आपेल तो मैं काटिब रबाब टेगा कर्णवर बुट मगु नारिकल माय पूरा काटि एक गोटे थाली तो माय मोबाइल रेडी कर दी मगु धुले बुट हल एक नारिकल काटि दी से गोटे चेप्टार माय रेडी कर प्रसाद लैसे माय कल खा खाए तखे एकदम कब कल खाले कि है बल देदा देदा चुटी तुली काटि देता ओरेंज चाकरी करे आगते तक खूब डांगर के पूजा पाते ना कौन पूजा पाते सेक्शनते पाते भल्के खाना की है खाना কেতিয়াবা খিচিৰি হয় কেতিয়াবা হেৰি হয় এনেকে ডাঙৰ ভাজি অ নুলক পাতে খালি মিষ্টাৰ প্ৰণৱ তোমালোক অফিচত পাতা নাই নেকি পাতিছে নাই যোৱা তুমি এটা জানি কৰি আছো এলা লৈছো হেপি পূজা হেপি পূজা আমি স্কুটি পূজা কোনে ফুৰাব আপোনে ফুৰাব বাবু মামাই ফুৰাব प्रसाद कम हो गल प्रसाद कम मैं करलो माय खिचड़ी बनाई स्पेशियल खिचड़ी तो आज लाच आसे माय बना पाघर तैनक समा लगे मैं खुआ अलम कटि बाची दिल बाकी मार लाच रेडी हो गल के लगे लाच विश्वकर्मा खाए भल लगे सको मोर पिंड विश्वकर्मा शुभेच्छा थके भात खाए भाल नागे पूजा बुली कले आमाकर खिचड़ी बने खिचड़ी लगत आसे जिका आलूर
ভাজি আর বিলাহী টকটো থাকিবই পায়ক এই মায় এডিশনেলি এড করে সদায় ইয়াত ড্রাই ফ্রুটস দিয়া আছে পিঁয়াজ জলকিয়া নেমু আচার গরু ঘিউ সেয়া সেইবরিয়ে আমি পূজার দিনা মানে ভাত সাজ খাও আপনাদের পূজার দিনা কি খায় জানাবসুন দে আর ইয়ার আজি ব্লগটি শেষ করেছো ইমানদরে ধৈর্য সকায় সবাই ধন্যবাদ নতুনকে আসছে যে সাবস্ক্রাইব করব কিন্তু দেই নমস্কার।